नमस्कार आपनालके साय आसे नॉर्थ ईस्ट भिउ आरो स्टुडियोत मय प्रिन्सी जन्मदात्ति जानो हत्याकारी हबो पारे मातृ नामत कलंक खानिले एगराकी महिलाय निरखंखतार सकलो सीमा चराई हत्या करिले निजर पेटर तिनि सन्तानक सबिशेष एई प्रतिबेदनत एगराकी मातृक किमान निरखंख हबो पारे निजर पेटर सन्तानक गर्भरभाबे हत्या करिबलै कुंठाबोध नकरार राक्षस रूपी एगराकी मातृर নিখংখতার কাহিনীয়ে এতিয়া উত্তর প্রদেশত তীব্র চাঞ্চল্য সৃষ্টি করেছে। উত্তর প্রদেশের চামোলি জেলার কৈরানা অঞ্চলত সংঘটিত হয়েছে পিশাচরূপী এগারী মাতৃর দ্বারা নিজ সন্তানক হত্যা করা এক নিখংস ঘটনা। স্ক্রিনত দেখা এই মহিলাগুলো মন করক, এইগারী নিজের তিনি সন্তানের হত্যাকারী। পারিবারিক বিবাদর ফলত নিজের এই তিনি সন্তানক বিষ দি হত্যা করে এইগারী মহিলায়। মহিলাগৰাকী ডাঙৰ পুত্ৰৰ ঘটনাস্থলীতে মৃত্যু হয় আৰু আন দুটি কণমানি শিশুৰ চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হয়। অভিযুক্ত মহিলাগৰাকীৰ নাম সালমা, তেওঁৰ পাঁচটা সন্তান আছে। বুধবাৰে অভিযুক্ত মহিলাগৰাকীয়ে নিজৰ সন্তানকেইটাক চাহৰ সৈতে বিহ মিলাই দিছিল। ঘটনাৰ সময়ত সালমাৰ দুই সন্তান আছিল, যাৰ বাবে সৌভাগ্যক্ৰমে তেওঁলোকৰ প্ৰাণ ৰক্ষা কৰে। ইপিনে দিল্লীত কৰ্মৰত স্বামীক মহিলাগৰাকীয়ে টেলিফোন কৰি সন্তানৰ শাৰীৰিক অসুস্থতাৰ কথা কৈছিল। এই খবৰ লাভ কৰাৰ পিছতেই স্বামী দিল্লীৰ পৰা ঘৰলৈ দুপলিয়াই আহি এনে কৰুণ ঘটনা দেখি বাকৰুদ্ধ হৈ পৰে। পিছত পত্নীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে স্বামীয়ে। এই এজাহাৰৰ ভিত্তিত মহিলাগৰাকীক ইতিমধ্যে আৰক্ষীয়ে জিম্মাত লৈ সোধা পোছা আৰম্ভ কৰিছে। ইমান নিঃসংশ হলে এগৰাকী মহিলাই নিজ সন্তানক হত্যা কৰিব পাৰে সেয়া এই ঘটনাই প্ৰতিফলিত কৰিলে। নেশ্যনেল ডেস্ক নৰ্থ ইষ্ট ভিউ। যোৰহাটৰ এখন নিৰ্ভৰযোগ্য ঔষধ প্ৰতিষ্ঠান দীপালী মেডিকেল, ইয়াত বিভিন্ন ৰোগৰ ঔষধ উপলব্ধ। তদুপৰি বিভিন্ন বিভাগৰ অভিজ্ঞ চিকিৎসকৰ দ্বাৰা চিকিৎসা প্ৰদানৰ ব্যৱস্থা। পুৱা 9 বজাৰ পৰা নিশা 12 বজালৈকে আমি আপোনাৰ সেৱাত ব্ৰতী। আমাৰ ঠিকনা এটি ৰোড যোৰহাট, অপজিট আসাম পেট্ৰল পাম্প। যোগাযোগ 9435090042। এখন উন্নত মানদণ্ডৰ বস্ত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান চিলেকশ্যন। পুৰুষ মহিলা শিশু সকলোৰে সাজ পোছাক ইয়াত উপলব্ধ। আমাৰ এই প্ৰতিষ্ঠানত প্ৰতিটো সামগ্ৰীতেই 20-30% মূল্যত ৰেহাই পাব। গতিকে পলম নকৰি আজিয়েই আহক আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ বস্ত্ৰ। আমাৰ ঠিকনা চিলেকশ্যন, ওলপালিবাট, যোৰহাট। ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ। বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নাৰ্ছিং ইনষ্টিটিউট। ইচ্ছুক ছাত্ৰ ছাত্ৰীয়ে নিৰ্বাচিত কৰা বিষয়সমূহ উন্নত মানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT 2 বছৰ, BMLT 3 বছৰ, BSc MLT 3 বছৰ, নাৰ্ছিং এছিষ্টেণ্ট 1 বছৰ, নাৰ্ছিং ছুপাৰভাইজাৰ 1 বছৰ, ডিপ্লমা ইন ফিজিঅ'থেৰাপি টেকনিচিয়ান 2 বছৰ। লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে। অসমীয়া গহনাৰ প্ৰতি মোৰ আছে বিৰাটেই দুৰ্বলতা, কিন্তু পচন্দৰ গহনা বিচাৰি দোকানে দোকানে ঘূৰি ফুৰিবলৈ সময়ৰ অভাৱ। সেয়েহে মই আহিছো সুঞ্জৰী জুৱেলাৰীলৈ। ঢোলবিৰি, জোনবিৰি, দুগদুগিকে আদি কৰি বিভিন্ন পৰম্পৰাগত অসমীয়া গহনাৰ লগতে ইয়াত পাব বিশুদ্ধ সোণৰ অসমীয়া গহনা। দেখুৱাব নেকি? সুন্দৰ কাপোৰযোৰৰ লগত দুপদ ধুনীয়া অসমীয়া গহনা পিন্ধি নিজকে সজাই ওলাই যাবলৈ এতিয়া আৰু চিন্তা কৰাৰ প্ৰয়োজন নাই। কাৰণ ৰূপৰ ওপৰত সোণৰ কাম কৰা অসমীয়া গহনাৰ লগতে খাটি সোণেৰে তৈয়াৰী অসমীয়া গহনা এতিয়া পাব আপোনাৰ নিচেই ওচৰতে। আজি আহক যোৰহাটৰ সুঞ্জনী জুৱেলাৰীলৈ। সুঞ্জনী জুৱেলাৰী BIS হলমাৰ্কযুক্ত তথা অসমীয়া গহনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান, 80 ৰোড তৰাজান, যোৰহাট।